বন্ধুসকল, ডিব্ৰুগড় সদৰ থানা চৌহদত নিশা এক চাঞ্চল্যৰ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে। এজন আৰক্ষী কনিষ্ঠবলে নিজৰ কৰবাইন বন্ধুকেৰে গুলিয়াই হত্যা কৰে পত্নীক। হত্যাকাৰী আৰক্ষী কনিষ্ঠবলজনৰ নাম হৈছে বিকি চেতিয়া। মৃত্যুক সাৱটি লোৱা মহিলাগৰাকীৰ নাম হৈছে জয়শ্ৰী চেতিয়া। তেওঁ বয়স হৈছে 29 বছৰ। আহত অৱস্থাত অসম চিকিৎসা মহাবিদ্যালয়লৈ নিয়া হয় যদিও ৰাস্তাতে মৃত্যুক আঁকোৱালি লয় জয়শ্ৰীয়ে। গৰ্ভৱতী আছিল মৃত মহিলাগৰাকী, কিন্তু কি কাৰণত পত্নীক হত্যা কৰিলে সেই বিষয়ে সবিশেষ আৰক্ষীয়ে জনোৱা নাই যদিও বৰ্তমান ঘটনাক লৈ সমগ্ৰ আৰক্ষী মহলত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। শেষত দোষীয়ে যাতে কঠোৰতকৈ কঠোৰতম শাস্তি পায় আৰু জয়শ্ৰী চেতিয়াৰ আত্মাই যাতে চিৰশান্তি লাভ কৰে তাৰেই প্ৰাৰ্থনা জনালোঁ।